নমস্কাৰ, এয়া কে কেছ ব্লক চাপটগ্ৰাম। এতিয়া এটা নতুন শিতান আৰম্ভ কৰা হৈছে। বিভিন্ন ধৰণৰ ভিডিঅ' যি আপলোড কৰোঁ, সেই ভিডিঅ'ৰ মাজতে মাজে মাজে প্ৰশ্ন সোধা হয়। সেই প্ৰশ্নৰ যিয়ে শুদ্ধ উত্তৰ দিব পাৰে তেওঁলৈ 30 টকা প্ৰদান কৰা হয়। কাইলৈ অসমীয়া চলচ্চিত্ৰৰ সংক্ষিপ্ত ইতিহাস সম্পৰ্কীয় এটা ভিডিঅ' আপলোড কৰা হৈছিল। আৰু আমাৰ এটা নিয়ম আছে, ভিডিঅ' আপলোড কৰাৰ 6 ঘণ্টাৰ ভিতৰত শুদ্ধ উত্তৰ দিব লাগে। যদি বেছি সংখ্যক মানুহে দিয়ে তেন্তে লটাৰীৰ যোগেদি এজনক আমি পুৰস্কৃত কৰিম। কাইলৈৰ প্ৰশ্নটো আছিল, প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ বা ছবিখনৰ নাম কি? প্ৰথম অসমীয়া ৰঙীন ছবি বা কথাছবি বা বোলছবি বুলিও কোৱা হয়, চলচ্চিত্ৰ বুলিও কোৱা হয়। প্ৰথম অসমীয়া ৰঙীন ছবিখনৰ নাম হ'ল ভাইটি। শুদ্ধ উত্তৰ দিছে প্ৰবীণ কেওটে, তেখেতলৈ আমি 30 টকা আগবঢ়াম। তেখেতক অনুৰোধ এয়া যে তেখেতে নিজৰ যিটো UPI এড্ৰেছ আছে, ফোনপে নাইবা পে'টিএম নাইবা গুগল পে'ৰ, সেয়া যাতে হোৱাটছএপৰ যোগেদি মলৈ প্ৰেৰণ কৰে। লগতে আপোনালোককো জনাওঁ যে পৰৱৰ্তী এনেধৰণৰ আৰু প্ৰশ্ন সোধা হ'ব, আৰু প্ৰশ্নৰ মাজৰ পৰাই যি লাকি উইনাৰ তেখেতে লাভ কৰিব 30 টকাৰ UPI পে'মেণ্ট। তো চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, ভিডিঅ'বিলাক ভালদৰে চাব, লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব, আৰু কিবা প্ৰশ্ন সুধিলে তাৰে উত্তৰ দিব। আৰু তাৰ মাজৰ পৰা আমি এজনক বাছি উলিয়াম। কালিৰ প্ৰশ্নটোৰ উত্তৰ এজনেই যিহেতু দিছিল, সেয়ে তেখেতলৈ তেখেতে লাভ কৰিলে 30 টকাৰ উপহাৰ। তেখেতলৈ আমি অভিনন্দন জনাইছোঁ, অভিনন্দন প্ৰবীণ কেওট। কালিৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ তেখেতে দিছে। তো আজিলৈ এইখিনিয়ে, নমস্কাৰ।